ভাৰতক পৰাস্ত কৰি ষষ্ঠবাৰলৈ ক্ৰিকেট বিশ্বকাপৰ খিতাপ দখল অষ্ট্ৰেলিয়াৰ বিৰাট কোহলিক প্লেয়াৰ অব দ্য টুৰ্ণামেণ্ট আৰু ট্ৰেভিছ হেডলৈ প্লেয়াৰ অব দ্য মেটচৰ সন্মান ফাইনেলত পৰাস্ত টীম ইণ্ডিয়াক সাহস প্ৰধানমন্ত্ৰী মোদী 15 বছৰৰ পিছত মুকলি হ'ল গণেশগুৰিৰ উৰণক্ষেত্ৰৰ তলৰ পাৰ্কিং 2008 চনৰ ধাৰাবাহিক বিস্ফোৰণৰ পিছতে বন্ধ কৰি দিয়া হৈছিল উৰণক্ষেত্ৰৰ তলৰ পাৰ্কিং 9 দিনে উত্তৰাখণ্ডৰ টানেলত আবদ্ধ 41 গৰাকী শ্ৰমিক ওপৰৰ গাঁত খান্দি উত্তৰ কাশীৰ সুৰংগত আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ চেষ্টা ঘটনাস্থলীত পৰিস্থিতিৰ বুজ ল'লে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে আবদ্ধ শ্ৰমিকৰ জীৱনক লৈ শংকিত হৈছে পৰিয়াল আজি ষট পূজা কাহিলি পুৱাতে নৈৰ ঘাটসমূহত ভিৰ অগণন ভক্তৰ সূৰ্যদেৱতা আৰু ষট মাতাক আৰাধনা কৰি পালন ষট পূজা দেশজুৰি ষট পূজাক লৈ বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত উখল মাখল পৰিৱেশ